আসলে আটাইতকৈ গুরুত্বপূর্ণ কথাটো হল যে আমি আগতে উল্লেখ কৰিছিলোঁ যে এজন অপরাধীক এজন হত্যাকারীক বলাৎকার করে হত্যা করা হয়েছিল এগারী শিশুক আর তখন বচাবলৈ এটা প্রশাসন যন্ত্রে কেনে ধরনের কাম করেছিল এই গোটেই কথাখিনি আগতে আমি তথ্য সহকারে উদঙাই দিছো। কথাটো হল এসপি রাজমোহন রায় কিছু সময়ের আগতে যেহেতু সিআইডির মুখ্য কার্যালয়ত আত্মসমর্পণ করেছে, ইয়ার পূর্বে কালি গুৱাহাটী উচ্চ ন্যায়ালয়ত তেখেতৰ আগতীয়া জামিন নামঞ্জুর করেছে আর আদালতে কেস ডায়েরি সোমবারে জমা দিবর কারণে সিআইডিক নির্দেশ দিছে। কথাটো হল যেগুলি কিশোরী আরতি তুই তেখেতক বলাৎকার করে হত্যা করা হয়েছিল আর পরবর্তী সময় এই গোটেই কথাখিনি ফরেনসিক রিপোর্ট আর মৃতদেহ যেটা পোস্টমর্টেম করা হয়েছিল তাত সকলখিনি ওলাই পড়ছিল, কিন্তু দেখা গৈছিল যে আরক্ষী দণ্ডাধীশ চিকিৎসক এই সকলোরে একটা বৃহৎ অঙ্কর টকার বিনিময়ত হত্যাকারী রক্ষণাবেক্ষণ দিয়ার চেষ্টা করেছিল। এই গোটেই বিষয়টি যেতিয়াই মুখ্যমন্ত্রীর দৃষ্টিগোচর হয়েছিল তারপরপরা আসলে যেন একশন আরম্ভ হয়েছিল আর দেখা গৈছিল যে মুখ্যমন্ত্রীর নির্দেশত এসপি রাজমোহন রায় তৎকালীনভাবে নিলম্বন করা হয়েছিল, দরঙ্গ এসপি পদরপরা নিলম্বন করা হয়েছিল অতিরিক্ত আরক্ষী অধীক্ষক রূপম ফুকনকো। লক্ষণীয় যে রূপম ফুকনক ইতিমধ্যে গ্রেপ্তার করা হয়েছে আর তেখেতক বর্তমান অবস্থাত সিআইডিয়ে জিম্মাত রাখিছে। দেখা গৈছে যে রাজমোহন রায়ক ইতিপূর্বে কেবাবারও সিআইডিয়ে সমন জারি করেছিল কিন্তু তেখেতে সিআইডির কার্যালয়ত হাজির হওয়া নাছিল আর সিআইডিয়ে তেখেতৰ বাসভবনতো অভিযান চলাইছিল কিন্তু তেখেত পলাতক হয়ে আছিল। তেওঁ ভাবিছিল যে আদালতে তেওঁক হয়তো শেষ রক্ষা করব পাৰিব, সেয়েহে তেওঁ আগতীয়া জামিন বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন কৰিছিল কিন্তু আদালতত তেওঁ মুখ থেকেচা কৰিছে আৰু ইয়াৰ পিছত তেখেতৰ হাতত কোনো উপায় নাথাকিল, তেওঁ আত্মগোপন কৰি থাকিবলগা হ'ল কিন্তু এইবোৰ নকৰি তেওঁ অৱশেষত গোটেই তদন্ত প্ৰক্ৰিয়াটোক তেওঁ সহযোগ কৰিবলৈ আগবাঢ়িছে। কিন্তু এটা কথা ক'ব লাগিব যে এই গোটেই বিষয়টোত এটা বৃহৎ অংকৰ লেনদেন হৈছিল। অ' চি উৎপল বৰা তনয়ন্তন এছ পি যিজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ 5 লাখ টকা উৎকোচ হৈছিল বুলি কোৱা হৈছে। অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকনকো অ' চি উৎপল বৰাই প্ৰায় 1.5 লাখ টকা দিয়াৰ তথ্য আৰক্ষীয়ে ইতিমধ্যে উল্লেখ কৰিছে। গতিকে এছ পি ৰাজমোহন ৰায়ে গোটেই তেওঁ কেনেকে ধৰণে টকা লৈছিল নেকি উৎকোচ লৈছিল নেকি এই গোটেই কথাবোৰ ইতিমধ্যে তদন্তত আহি পৰিছে আৰু আৰক্ষীয়ে যিটো তদন্ত কৰিছে সেয়া কিন্তু সম্পূৰ্ণ তেওঁলোকে প্ৰযুক্তিৰ সহায় লৈছে। গতিকে এই ক্ষেত্ৰত ৰাজমোহন ৰায় যদি উৎকোচ গ্ৰহণ কৰিছিল এই ক্ষেত্ৰত তেওঁ হাৰি যাব নোৱাৰে আৰু নিশ্চয়কৈ এনেকুৱা ধৰণৰ কিছু তথ্য আছিল বাবেই চি আই ডিয়ে তেখেতক বাৰম্বাৰ জেৰা কৰাৰ বাবে বিচাৰি আছিল কিন্তু তেওঁ সহযোগ কৰা নাছিল আৰু অৱশেষত বাধ্য হৈ তেওঁ আজি কিছু সময়ৰ আগতে আত্মসমৰ্পণ কৰিছে। কাইলৈ হয়তো তেওঁক বিয়লিৰ ভাগত গুৱাহাটীৰ বিশেষ ন্যায়াধীশৰ আদালতত তেখেতক হাজিৰ কৰোৱা হ'ব। হয়, যিহেতু দলাগৰ ধূলাকাণ্ডৰ সৈতে নাম সাঙুৰ খাই পৰিছিল তদানীন্তন আৰক্ষী অধীক্ষক ৰাজমোহন ৰায়ৰ, যিয়ে ইতিমধ্যে আত্মসমৰ্পণ কৰিলে চিআইডিৰ কাৰ্যালয়ত, তেওঁৰ শাস্তি কি ধৰণৰ হ'ব পাৰে? আচলতে গোটেই বিষয়টো এতিয়াও যিহেতু তদন্ত এতিয়াও অব্যাহত আছে বা শাস্তি গোটেই কথাখিনি আহিব যেতিয়া ন্যায়ালয়ত এই গোটেই গোচৰটো চলিব তাৰ কাৰণে এটা দীঘলীয়া সময়ৰ প্ৰয়োজন হ'ব, কিন্তু শাস্তি ইতিমধ্যে পাইছে বুলিয়ে ক'ব পাৰি কিয়নো এগৰাকী কিশোৰীক যিগৰাকী কিশোৰীক বলাৎকাৰ কৰি হত্যা কৰা হৈছিল তেনে এটা গোচৰৰ অপৰাধীক বা হত্যাকাৰী অভিযুক্তক বচাবলৈ আৰক্ষীয়ে যি ধৰণে ভূমিকা পালন কৰিছিল সেয়া চৰম লজ্জাজনক আছিল আৰু দেখা গৈছিল যে এখন আদালতত সাধাৰণতে আৰক্ষী দণ্ডাধীশ আৰু চিকিৎসকে যি ধৰণৰ প্ৰতিবেদন দিয়ে তাৰ ওপৰতে হত্যাকাৰী ন্যায় বা তেখেতে কেনেধৰণে শাস্তি লাভ কৰে গোটেই বিষয়টো নিৰ্ণীত হয়, কিন্তু এটা প্ৰশাসন যন্ত্ৰৰ সম্পূৰ্ণ বিপৰীত স্থানত অৱস্থান গ্ৰহণ কৰিছিল আৰু গোটেই প্ৰশাসন যন্ত্ৰটোৱে আৰক্ষীৰ পৰা চিকিৎসকলৈ দণ্ডাধীশলৈ সকলোৱে মিলি পৰিছিল যে হত্যাকাৰীক বচাব লাগে আৰু এই কাৰণতে ইতিমধ্যে নিশ্চয়কৈ তেখেতলোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এজন এজনকৈ গ্ৰেপ্তাৰ হোৱাটোৱে তেওঁলোকৰ বাবে যথেষ্ট শাস্তি, ইতিমধ্যে তেওঁলোকক নিলম্বন কৰি থোৱা হৈছে আৰু গোটেই বিচাৰ প্ৰক্ৰিয়া চলিবলৈ যি সময়ৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে আৰক্ষীয়ে তেওঁলোকে আদালতত চাৰ্জশ্বিট দিব লাগিব, তাৰপিছত বিচাৰৰ বাবে চৰকাৰৰ অনুমতি লাগিব আৰু এইটো এটা দীঘলীয়া প্ৰক্ৰিয়া। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল এখন জিলাৰ আৰক্ষী অধীক্ষক এখন জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়া গ্ৰেপ্তাৰ হ'ব লগা হৈছে এই গোচৰটোত, তাতকৈ ডাঙৰ কথা আৰু লজ্জাজনক কথা একো হ'ব নোৱাৰে। চিকিৎসক গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে 3জনকৈ চিকিৎসক, যি 3জন চিকিৎসকে কেনেধৰণে গোটেই পষ্টমৰ্টেম ৰিপৰ্টটো দিছিল সেয়া ইতিমধ্যে তদন্ত ওলাই পৰিছিল। দুবাৰকৈ পষ্টমৰ্টেম কৰা হৈছিল, প্ৰথমবাৰ তেওঁলোকে যি প্ৰতিবেদন দিলে তাত তেওঁলোকে মাত্ৰ কৈছিল যে এইটো এটা সাধাৰণ চুইচাইডৰ ঘটনা, আত্মহত্যাৰ ঘটনা, তেওঁলোকৰ কোনো ধৰণৰ কাট অফ মাৰ্ক অৰ্থাৎ শৰীৰত কোনো আঘাতৰ চিহ্ন দেখা পোৱা নাই। পৰৱৰ্তী সময়ত যেতিয়া দ্বিতীয়টো মৰণোত্তৰ পৰীক্ষা কৰা হ'ল তাত ফৰেনচিকে ক'লে যে
পুনৰ প্ৰতিবেদন দিলে যে আপোনালোকে ভালকৈ পৰীক্ষা কৰক এই গোটেই মৃতদেহটো, কাৰণ তাত আমি ইঞ্জুৰীৰ চিহ্ন পাইছোঁ, গোটা অস্ত্ৰৰে তাক মৰাৰ চিহ্ন পাইছোঁ আৰু যৌন আতিশাৰ্যৰ বলি হৈছে কিশোৰীগৰাকী। এই গোটেইখিনি তদন্ত আপোনালোকে আকৌ কৰক। কিন্তু চিকিৎসকে পুনৰ ঘোষণা কৰিলে যে এইটো এটা সাধাৰণ আত্মহত্যাৰ ঘটনা, ইয়াতকৈ আৰু লজ্জাজনক কথা বা কি হ'ব পাৰে। আৰু দেখা গৈছিল যে আৰক্ষীয়ে এই ক্ষেত্ৰত যি ধৰণৰ ভূমিকা পালন কৰিছিল, এখন থানাৰ অচিয়ে যি ধৰণৰ ভূমিকা পালন কৰিছিল, প্ৰত্যেকটো গোচৰ পুংখানুপুংখভাৱে এখন ৰাজ্য জিলাৰ এচ পি বা অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়ে চাই থকাটো সমীচীন নহয়। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে তেওঁলোকে এই গোটেই প্ৰক্ৰিয়াটোত এটা বৃহৎ অংকৰ টকা উৎকোচ গ্ৰহণ কৰিছিল, এই কথা ইতিমধ্যে প্ৰতীয়মান হৈছে আৰু তাৰ সেই অভিযোগৰ ভিত্তিতে তেওঁলোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ইতিমধ্যে চি আই ডিয়ে তদন্ত উন্মোচিত কৰিছে যে কেনেধৰণে টকা লৈছিল প্ৰায় 500,000 টকা অচি উৎপল বৰাই, কেনেধৰণৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ এজন বিষয়াই 1.5 লাখ টকা গ্ৰহণ কৰিছিল উৎকোচ হিচাপে, কেনেধৰণে চিকিৎসকক অচি উৎপল বৰাই উৎকোচ গ্ৰহণ কৰি এইটো এটা আত্মহত্যাৰ ঘটনা বুলি লিপিবদ্ধ কৰিবলৈ নিৰ্দেশ দিছিল, দণ্ডাধীশ কিয় উপস্থিত নাছিল। মই এই মুহূৰ্তত এটা কথা উল্লেখ কৰোঁ যে দণ্ডাধীশ আশীৰ্বাদ হাজৰিকা দলগাঁৱৰ ৰাজচক্ৰ বিষয়া, তেওঁ এতিয়াও পলাতক হৈ আছে আৰু আৰক্ষীয়ে তেওঁক বিচাৰি ইতিমধ্যে অভিযান চলাইছে। তেওঁ যোৱা 3 তাৰিখৰ পৰা নিৰুদ্দেশ হৈ আছে আৰু দৰং জিলাৰ উপায়ুক্ত ইতিমধ্যে এই গোটেই বিষয়টোত জাননী জাৰি কৰিছে আৰু অতি সোনকালে আশীৰ্বাদ হাজৰিকা নামৰ যিজন এছ এছ বিষয়া, যিজন ৰাজচক্ৰ বিষয়া, তেওঁ এজন দণ্ডাধীশ হিচাপে আছিল, তেওঁক আৰক্ষীৰ লগত সহযোগিতা কৰিবলৈ তেওঁ আহ্বান জনাইছে আৰু এই কৰ্তব্যত অনুপস্থিত থকাৰ বাবেও তেওঁলৈ এখন পত্ৰ প্ৰেৰণ কৰা হৈছে। ইতিমধ্যে দলগাঁৱৰ যিটো ভাড়াঘৰ আশীৰ্বাদ হাজৰিকাৰ, সেই ঘৰটো চিল কৰি দিয়া হৈছে। আশা কৰা হৈছে খুব 2 এদিনৰ ভিতৰত আশীৰ্বাদ হাজৰিকাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব, কাৰণ এই গোটেই ঘটনাটোত দণ্ডাধীশগৰাকীয়ে যি ধৰণৰ ভূমিকা পালন কৰিব লাগিছিল, ভিডিঅ'গ্ৰাফী কৰাব লাগিছিল, তেওঁ উপস্থিত থাকিব লাগিছিল, কিন্তু তেওঁ উপস্থিত থকা নাছিল আৰু উপস্থিত নথকাকৈ তেওঁ সেয়া আত্মহত্যাৰ ঘটনা বুলি তেওঁ প্ৰতিবেদন দাখিল কৰিছিল। যথেষ্ট লজ্জাজনক এটা কথা আৰু তাৰ পৰিণতি আজি সকলোৱে ভোগ কৰিব লগা হৈছে। আৰক্ষী অধীক্ষক গ্ৰেপ্তাৰ হ'ব লগা হৈছে, অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়া গ্ৰেপ্তাৰ হ'ব লগা হৈছে, 3 জনকৈ চিকিৎসক গ্ৰেপ্তাৰ হ'ব লগা হৈছে আৰু এজন দণ্ডাধীশ তেখেতে বৰ্তমান পলাতক হৈ আছে। ক'বলৈ গ'লে মই আগতেও এটা কথা উল্লেখ কৰিছোঁ যে এটা নেক্সাছ তেওঁলোকে গঢ়ি তুলিছিল আৰু এটা প্ৰশাসন যন্ত্ৰ কেনেধৰণে ব্যস্ত হৈ পৰিছিল এই ঘটনাটোৱে এটা উদাহৰণ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।